সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ পেলনীয়া আলুৰ বাকলিৰ এটি সুন্দৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব আৰু এই ৰেচিপিটো আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। আলুৰ বাকলিখিনি ভালকৈ ধুই পখালি ল'ব। এতিয়া এটা মিক্সি জাৰত বাকলিখিনি দি দিব লাগিব। তাৰপিছত মিক্সিত অলপমান গুড়ি কৰি ল'ব লাগিব। বেছি গুড়ি কৰিব নালাগে, অলপমান গোটা গোটা ভাব থাকিলেই হ'ব। এতিয়া তাত বেচন দিব 2 চামুচ, চাউলৰ গুড়ি 2 চামুচ, নিমখ সোৱাদমতে, হালধি গুড়ি, জিৰা গুড়ি সৰু চামুচেৰে আধা চামুচ, ধনিয়া গুড়ি সৰু চামুচেৰে 1 চামুচ আৰু জলকীয়া গুড়ি, যিটো জ্বলা জলকীয়া গুড়ি সেইটো আধা চামুচ দি ভালকৈ মিহলাই ল'ব। অলপমান পানী দি দিব, লাগিলে দিব পানীটো আৰু নালাগিলে নিদিলেও হ'ব। তাৰপিছত ভালকৈ মিশ্ৰণটো ৰেডি কৰি ল'ব। একেবাৰে সহজ ৰেচিপি। আপোনালোকে এনেকৈ বাৰু বনাই খাইছেনে? যদি খোৱা নাই এবাৰ খাই চাবচোন, খুবেই ক্ৰিস্পি হয়। তাৰপিছত গৰম তেলত ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। সাধাৰণতে আমি বাকলিখিনি পেলাই দিওঁ, কিন্তু পেলাই নিদি এনেকৈ নিৰামিষ দিনত আপোনালোকে বৰ ভাজি খাব পাৰিব। আৰু পিঁয়াজ নহৰু খোৱা বাৰত যদি বনায় তেতিয়াহ'লে পিঁয়াজ আদা নহৰুৰ পেষ্ট দিও বনাব পাৰিব। তাৰপিছত লৰাই লৰাই ৰঙচুৱাকৈ ভাজি ল'ব। এয়া আলুৰ বাকলিৰ টেষ্টি পকৰি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি থ'ব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।